কটনৰ জোৰা চাদৰ মেখেলা মাত্ৰ 350 টকা চক ইমান হেভি কালেকশ্যন 200 টকাৰ পৰা আৰম্ভ নমস্কাৰ আছো শিৱসাগৰ ৰেড ক্ৰছ ৰোড আৰু মই আজি আপোনালোকক লৈ যাম এখন হোলছেলৰ দোকানলৈ তাতে আপোনালোকে খুব কম মূল্যৰ পৰা আপোনালোকে হেভি লৈকে চাদৰ মেখেলা আঠুৱা বেডশ্বীট ঘৰখনৰ কাৰণে প্ৰয়োজনীয় সকলোখিনি বস্তু পাব অংকল ষ্টোৰ আৰু দেখিছে খুব ধুনীয়া ধুনীয়া চাদৰ মেখেলা হোলছেলত পাব তাৰ লগতে এই আছক মই দেখাই দিছোঁ পৰিৱেশটো মানে চাৰিওফালে চাদৰ মেখেলা বেডশ্বীট আপোনাৰ আঠুৱা ধুনীয়া ধুনীয়া ন এই দাদাক লোক নমস্কাৰ মোৰ নাম মনোৰঞ্জন নায়ক আমাৰ মেখেলা চাদৰ ভেৰাইটি পাব বেডশ্বীট আঠুৱা চিয়াৰ বেগ টচৰ কাপোৰ নামটো আপোনাৰ নন্দু তোষনিৱাল এই সেইবোৰ ধুনীয়াকৈ ওলমাই থৈ দিছে গৰম দিনত পিন্ধা আৰু এইফালে চাওক মই আৰু দেখাই দিছোঁ ৰ'ব এইখিনিতো আছে মই দেখাই দিছোঁ ধুনীয়াকৈ তাৰপিছত তেওঁলোকৰ এইফালে চাওক পাই গ'লোহি মই পায়ে দেখাই দিছোঁ চাওক এইফালে তেওঁলোকৰ এইখিনি হৈছে আঁঠুৱাৰ কালেকশ্যন দম দম আঁঠুৱা আপোনালোকে হোলচেল একদম কম দামত পাই যাব ঘৰৰ কাৰণে আঁঠুৱা ওপৰত আহিলে দাদাক লগ নামটো দাদা কটন নুনি আছে ষ্টেবল কটন আছে বোৱা চাদৰ মেখেলা আছে চাওকচোন কিমান কালেকশ্যন আছে মই তাৰ লগতে এইবোৰ চাওক দম দম লাগি গৈছে এইবোৰ চাদৰ মেখেলা এইবোৰ কি হয় ডাইটছ হয় এয়া চাওক ধুনীয়া ধুনীয়া যেনেকুৱা ডিজাইনৰ কাপোৰ লাগে মই দেখাই দিছোঁ এইফালে দম দম কাপোৰ হৈ আছে এইবোৰ মিক্স পাট নেকি মিক্স পাটৰ কাপোৰ চাদৰ মেখেলা তেওঁলোকে হোলচেলত দিয়ে কম দামত দিয়ে এইবোৰ চাওক তেওঁলোকৰ চেল এতিয়া লাগি যাব এয়া চাওক গৰম দিনত পিন্ধিবৰ কাৰণে আপোনালোকে ধুনীয়া ধুনীয়া চাদৰ মেখেলা ল'ব পাৰিব তাৰ লগতে মই যে কৈছিলোঁ চাওক এয়া বেডশ্বীটৰো মানে পুৰা কালেকশ্যন আছে যেনেকুৱা বেডশ্বীট লাগে ঘৰ ডাবল ছিংগুল আপোনালোকে কম দামত ল'ব পাৰিব এইবোৰ ছিংগুল মেখেলা আছে আপোনাৰ গিফ্টৰ কাৰণে আকৌ এইখিনি চেল লাগি আছে তো চেলত এয়া চাওক এই ধুনীয়া ধুনীয়া কাপোৰ এযোৰ দাদা ন খুব ধুনীয়া ধুনীয়া এনেকুৱা চেলত কাপোৰ দিয়া চাওক একদম পুৰা পিয়'ৰ পাটৰ নিচিনা দেখি মোৰ কাপোৰ ল'বলৈ হ'লে কিমান লিটাৰ চেলত আপোনালোকৰ 400 টকা মাত্ৰ 400 টকাত আপোনালোকে এনেকুৱা ধুনীয়া ধুনীয়া জোৰ পাৰিব এইবোৰ চব 400 টকা ন এইবোৰ চব 400 টকা চাওক চেল দিয়া আছে যেনেকুৱা ডিজাইন লাগে 400 টকাত পাই যাব চাওকচোন খুব ধুনীয়া ধুনীয়া মানে গোটেইখিনি চেলত ন যেনেকুৱা লয় যেনেকুৱা কাপোৰ লয় 400 টকা ল'ব পাৰিব এইযোৰ কাপোৰ চব ধুনীয়া ধুনীয়া এনেকুৱা কাপোৰ পূৰা চেলত লাগি আছে পিন্ধি ভাল পাব চাগে কটনৰ 400 টকাত তেওঁলোকে দি আছে 500 টকাত এনেকুৱা কটনৰ পিয়'ৰ কটনৰ যোৰা পাব ধুনীয়া ধুনীয়া 190 টকাত ঘিচাৰ কটনৰ যোৰা এনেকুৱা পাই যাব ন ঘিচা যোৰা ন দাদা কটন ঘিচা 190 টকাত তেওঁলোকে দি আছে অনলি 250ত পাই যাব কওকচোন এয়া খুব ধুনীয়া ধুনীয়া যোৰা এনেকুৱা পাই যাব 250ত এনেকুৱা ধুনীয়া ধুনীয়া যোৰা ভাল লাগিছে সঞ্জয় ছেত্ৰী ন এইযোৰ ডিজিটেল প্ৰিণ্টৰ যোৰা চাওক ইমান ধুনীয়া আপোনালোকে অফিচ ৱেৰ ডেইলি ৱেৰ কৰিব পাৰিব গৰম দিনত পুৰা আৰাম পাই যাব ন এইবোৰ একদম ভাল অফাৰ দি আছে একদম ভাল অফাৰত যিমানে ধুৱক আপোনাৰ একো নহয় চাওক ঘৰ বজাৰ কৰিবলৈ পংকজ ষ্টোৰ আহক ন একদম মজা মাত্ৰ 400 টকা শ্লেপ কটন এনেকুৱা পাই যাব চাওক আৰু ডিজাইনটো অলপ বেলেগ চাওক সেইটো 350 টকাত পাব এইফালেতো 400 টকাত পাই যাব চাওক চাৰিশ টকা বৰ ধুনীয়া আছে এইটো গৰমত পিন্ধি ভাল পাব ন আপুনি ব্লাউজ পিছো ধুনীয়া আছে চাওকচোন চিম্পল ডিজাইন বস্তু চিম্পলত ধুনীয়া আছে ফুল ভাল লাগিব চিলালে পিন্ধিব পাৰিব আপুনি কাপোৰটো চিলোৱাৰ লগে লগে বৰ ধুনীয়া লাগিব চাওকচোন আৰু এইটো ব্লাউজ পিছটো আপোনাৰ ৰুল আছে এইটো ব্লাউজ পিছটো ৰুলিংৰ খুব ধুনীয়া লাগিছে ডিজাইন ধুনীয়া মেখেলা
এবো কিমানত পাব বলি কলে আপোনাৰ 2200 2300 এনেবাৰ পৰা ষ্টাৰ্ট আপোনাৰ 36 পান্না হয় 36 পান্না এনে আপোনাৰ 32 পান্না হয় 34 পান্নাও আছে কিন্তু এটো 36 পান্না 36 এটো পিয়ৰ ডাইটস ন 6000 আপোনাৰ 5800 6500 8000 মিক্স ডাইটস হয় ফেন ৰুমৰ হয় ন এনে পাৱাৰ ৰুমৰো পাব পাৱাৰ ৰুমৰ আপোনাৰ 1500 আছে এটো পাই যাব আপোনাৰ 3000 পৰা 2500 ভিতৰত মানে মিক্স ডাইটস আছে পাব 1500 পাব আপোনাৰ 1000ৰো পাই যাব 1000ৰো পাই যাব সকছন এনেকুৱা কোৱালিটি ধেৰ আছে এটো একচুয়ালি আপোনাৰ সেমি ঘিছা বুলি কয় সেমি ঘিছা ঘিছা সকছন এনেকুৱাবো কিমানৰ পৰা ষ্টাৰ্ট হয় এটো আপোনাৰ 1200 বুয়া কাপোৰ ন বুয়া কাপোৰ এটো কেছ বসা বুলি কয় অ এবো স্টেপল কটনৰ এবো কেনে কেনে 1300ৰ পৰা ষ্টাৰ্ট থাকিব এটো এটো ডাইট নুনি বুলি কয় ডাইট নুনি ডাইট নুনি এটো হেৰ কেনে কেদাম এইটা আপোনাৰ 2200 2300 ধেমাজি আপোনাৰ ৰিহাসাদৰ ন ৰিহাসাদৰ নাছিবলৈ হলে কেতিয়াবা কামত লাগি যায় আপোনাৰ 700 800 পৰা ষ্টাৰ্ট থাকে 700 পিয়ৰ টছৰ সাদৰ হয় এবোৰ কেনেকৈ দাম এটো আপোনাৰ ধৰি লওক 2200 2300 সুপাৰ নেটৰ কোমল হয় সাদৰবোৰ হয় কোমল সাদৰ বহুত কোমল 200 টকা হয় 200 টকাত পাই যাব ন এনেকুৱা সকছন ধুনীয়া মই দেখা বেছি দু কিমান পৰা ষ্টাৰ্টিং আপোনাৰ সাইজ লৈ দাম থাকিব সাইজৰ আপোনাৰ 6x6ৰ এবোৰ কেনেকৈ ধৰক 6x6 350 তেনেকুৱা হ'ব 350 ন বম্বে ৰাইগৰ এ সিঙ্গল বেডশীট বুক কিমান পাব বুলি কলে আপোনালোকে ধৰি লওক 200 টকা 200 টকা ন 200 টকা কিমান ধুনীয়া লাগিছে মানে কি বম্বে ৰাইগৰ কালৰো নাযায় জয়পুৰ প্ৰিন্ট বুলি যেটো কয় ন 250 পাই যাব মানে এটো তো ডাবল সাইজ ন ডাবল সাইজ একদম ডাঙৰ সাইজ ডাঙৰ সাইজ সিঙ্গল সাইজ বহে নকা কিমান সিঙ্গল সাইজ কিমান সাইজ পাই যাব আপোনাৰ সিঙ্গল সাইজ সিঙ্গল সাইজ আপোনাৰ 180 ৰিজাল্ট দিছে এতিয়া আমাৰ কাৰণে হোষ্টেলৰ কাৰণে বজাৰ কৰিব লাগিব সক এনেকুৱা খুব ধুনীয়া ধুনীয়া এনেকুৱা 150 পাই যাব আৰু কটনৰ খুব আৰাম পাব মিডিয়াম ললে মিডিয়ামখন 200 টকা সকছন এটো 200 টকা ন 200 টকা সিঙ্গুল আঠুৱা এখন তে হোষ্টেলৰ কাৰণে কিমান দাম ইয়াত আপোনাৰ 200 টকাৰ পৰা পাই 200 টকা লগে অৰ্ডাৰ লয় ন ইয়াতে অৰ্ডাৰ লয় 200 টকাৰ পৰা সিঙ্গুলখন 200 টকা মিডিয়ামখন মিডিয়ামখন আপোনাৰ 250 কোৱালিটি খুব ধুনীয়া আঠুৱা খুব ধুনীয়া আপোনালোকে পাই যাব তো তেনেকুৱা আঠুৱা 200 টকাত সিঙ্গুল পালে লাগে মিডিয়ামো ল'ব পাৰে ধুনীয়াকে সক এনেকুৱা আৰু এবোৰ সক মিডিয়ামবোৰ কিমান 250 ন মাত্ৰ 300 টকাত এনেকুৱা ডাঙৰ সাইজৰ আঠুৱা পাব মানে 200 টকাৰ পৰা আঠুৱা ষ্টাৰ্টিং যদি মোক বোলে অকমান হেভিট লাগে এনেকে অৰ্ডাৰ লৈ লৈ তেনেকুৱা হৈ যাব ন সক এচি কটন তেনেকুৱা চিম্পুলত লাগিলে ল'ব পাৰে মাত্ৰ 500 টকাত তাৰো কালেকশ্যন বহুত আছে সক এটো হেড আছে এটো হেড আছে ষ্টেবল কটনৰ হয় ষ্টেবল কটন খুব ধুনীয়া ডিজাইন আপোনাৰ কেছ বসা হয় কেছ বসা ডিজাইনত এনেকুৱা ডিজাইন আপোনাৰ কালারফুলও পাই যাব সব কালার পাই যাব এবোৰ কিমানৰ পৰা বুলি কলে আমাৰ 1300ৰ পৰা ষ্টাৰ্ট 1300 টকাৰ পৰা সকছুন এনেকুৱা ষ্টাৰ্টিং বহুত আছে কাপোৰ বগাত লাগিলে বগা আছে কালারফুল লাগিলে কালারফুল আছে 150 টকাত আপোনালোকে একদম এনেকুৱা হেভি ডাইনিং কভাৰ পাই যাব সক দিয়া মই এফাল দেখাই দিছো খুব ধুনীয়া ডাইনিং কভাৰ আছে এনেকুৱা ডাইনিং 80 টকাৰ 80 টকা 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 80
স্টেবল কটন ন হ্যান্ডলুমৰ স্টেবল কটন সক আৰু এনেকুৱা কাপোৰবোৰ কিমান বা পাই যাব আপোনালোকে ইয়াতে 14 15 13 এনেকৰ ৰেঞ্জত প্ৰডাক্টটো দেখাই দিছো ওপৰটো আছে আৰু তলটো আছে ধুনীয়া গছ পঙ্কজ স্টোর আপোনালোকে একদম কম দামৰ পৰা আপোনালোকে বৰ ধুনীয়া ধুনীয়া চাদৰ মেখেলা পাব তাৰ লগতে ঘৰখনৰ কাৰণে আঠুৱা বেড কভাৰ ইত্যাদি ইত্যাদি বহুত পাব মই দেখাইছো এইবোৰ সক 350 টকা যিহেতু গৰমৰ দিন আপোনালোকে পাই যাব তেনেকুৱা বৰ ধুনীয়া ধুনীয়া কাপোৰ আপোনালোকে আহিব মানে যেনেকুৱা মন যায় তেনেকুৱা ল'ব পাৰিব কম দামত তেওঁলোকে হোলচেল প্ৰাইচতো দিয়ে আপোনালোকে আহি যাব আগলৈ আকৌ এটা এনেকুৱা ধুনীয়া ভিডিঅ' লগ পাম আপোনালোকে সুস্থ থাকিব হাঁহি থাকিব বাই বাই।